নিজাকৈ কিবা এটা কৰিম এনে এটা সপোন কাৰনো নাথাকে। আনৰ মুখলৈ নোচোৱাকৈ নিজৰ ভৰিত নিজে থিয় হোৱাৰ সপোন কোনে নোলে দেখে। আত্মপ্ৰতিষ্ঠাৰ তেনে সপোনেই দেখিছিল বৰপেটাৰ দুই যুৱক অচিন্ত দাস আৰু লক্ষ্মণ দাস। দুয়োৰে আছিল ব্যৱসায়ী হোৱাৰ মন, কিন্তু মন থাকিলেই হ'ব জানো, হাতত মূলধন নহ'লে ব্যৱসায় কৰা কেনেকৈ। সপোন ইতি হোৱাৰ দিশে ঠিক তেতিয়াই স্বপ্নৰ দুৱাৰ খুলি তেওঁলোকৰ সন্মুখত থিয় হ'ল বন্ধন বেংক। তেওঁলোকে দেখা সপোনক সাকাৰ কৰিবলৈ দুহাত আগুৱাই দিলে বন্ধন বেংকে। সেয়া আছিল আজিৰ পৰা 5-6 বছৰৰ আগৰ কথা, আৰু তাৰপিছত এয়া আজিৰ কথা। বৰপেটা টাউনত ফেশ্বন হাব আৰু ক্ষীৰদা ড্ৰেছেছ নামৰ দুখন পৰিচিত কাপোৰৰ দোকান, এখন অচিন্ত দাসৰ আনখন লক্ষ্মণ দাসৰ। বন্ধন বেংকৰ পৰা আজি ধৰ 2018 চনৰ পৰাই মই লোন লৈ কৰ্মশ্ৰম কৰি আছোঁ, আৰু তাৰ পৰা 4 জন কৰ্মচাৰী ৰাখি তেওঁলোকৰ পৰিয়াল বন্ধন বেংকৰ পৰাই ধৰক চলি থকা। ব্যৱসায়ী হোৱাৰ সপোন পূৰণ হ'ল অচিন্ত দাস আৰু লক্ষ্মণ দাসৰ। আজি দুয়ো প্ৰতিষ্ঠিত, কাৰো ওচৰত হাত নপতাকৈ মূৰ তুলি জীয়াই আছে অচিন্ত দাস আৰু লক্ষ্মণ দাসে। কেৱল নিজেই নহয়, 4-5 জনকৈ কৰ্মচাৰী ৰাখি সেইকেইটা পৰিয়ালৰো ভাত মুঠিৰ ব্যৱস্থা কৰি দিছে এই দুই যুৱ ব্যৱসায়ীয়ে। গমেই পাই যে চৰকাৰে ঋণ মাফ কৰি দিম কিবা কিনি কৈছে, সেই সময়ত কিন্তু আপুনি বন্ধনৰ পৰা ঋণ লৈ স্বাৱলম্বিতা হৈছে। হয়, গতিকে বন্ধন বেংকক কি ক'ব? একদম ধন্যবাদ জনাইছোঁ, আন্তৰিক ধন্যবাদ। কি জেগাখিনিৰ নাম দিম? 1000 জেগা হৈছে বৰপেটা। বৰপেটা ঋণ পাবলৈ জটিল, সাধাৰণ লোকক ঋণ নিদিয়ে বেংকে, ঋণ পালেও পৰিশোধক লৈ সৃষ্টি হয় সমস্যা। এয়া আমাৰ সমাজত সাধাৰণ ধাৰণা, কিন্তু বন্ধন বেংক যেন ব্যতিক্ৰম এইবোৰৰ পৰা। অতি সহজতে বন্ধন বেংকৰ পৰা ঋণ লৈ এওঁলোক আজি স্বাৱলম্বী, বন্ধনৰ ওচৰত কৃতজ্ঞ তেওঁলোক। বন্ধন বেংকক এই ক্ষেত্ৰত আপুনি কি ধন্যবাদ জনাব? আপুনি কিমান বছৰ ধৰি জড়িত বন্ধন বেংকৰ লগত? 2018 পৰাই ব্যুৰো ৰিপৰ্ট, খাটাং খবৰ। নিজাকৈ কিবা এটা কৰিম এনে এটা সপোন কাৰনো নাথাকে। আনৰ মুখলৈ নোচোৱাকৈ নিজৰ ভৰিত নিজে থিয় হোৱাৰ সপোন কোনে নোলে দেখে। আত্মপ্ৰতিষ্ঠাৰ তেনে সপোনেই দেখিছিল বৰপেটাৰ দুই যুৱক অচিন্ত দাস আৰু লক্ষ্মণ দাস। দুয়োৰে আছিল ব্যৱসায়ী হোৱাৰ মন, কিন্তু মন থাকিলেই হ'ব জানো, হাতত মূলধন নহ'লে ব্যৱসায় কৰা কেনেকৈ। সপোন ইতি হোৱাৰ দিশে ঠিক তেতিয়াই স্বপ্নৰ দুৱাৰ খুলি তেওঁলোকৰ সন্মুখত থিয় হ'ল বন্ধন বেংক। তেওঁলোকে দেখা সপোনক সাকাৰ কৰিবলৈ দুহাত আগুৱাই দিলে বন্ধন বেংকে। সেয়া আছিল আজিৰ পৰা 5-6 বছৰৰ আগৰ কথা, আৰু তাৰপিছত এয়া আজিৰ কথা। বৰপেটা টাউনত ফেশ্বন হাব আৰু ক্ষীৰদা ড্ৰেছেছ নামৰ দুখন পৰিচিত কাপোৰৰ দোকান, এখন অচিন্ত দাসৰ আনখন লক্ষ্মণ দাসৰ। বন্ধন বেংকৰ পৰা আজি ধৰ 2018 চনৰ পৰাই মই লোন লৈ কৰ্মশ্ৰম কৰি আছোঁ, আৰু তাৰ পৰা 4 জন কৰ্মচাৰী ৰাখি তেওঁলোকৰ পৰিয়াল বন্ধন বেংকৰ পৰাই ধৰক চলি থকা। ব্যৱসায়ী হোৱাৰ সপোন পূৰণ হ'ল অচিন্ত দাস আৰু লক্ষ্মণ দাসৰ। আজি দুয়ো প্ৰতিষ্ঠিত, কাৰো ওচৰত হাত নপতাকৈ মূৰ তুলি জীয়াই আছে অচিন্ত দাস আৰু লক্ষ্মণ দাসে। কেৱল নিজেই নহয়, 4-5 জনকৈ কৰ্মচাৰী ৰাখি সেইকেইটা পৰিয়ালৰো ভাত মুঠিৰ ব্যৱস্থা কৰি দিছে এই দুই যুৱ ব্যৱসায়ীয়ে। গতিকে বন্ধন বেংকৰ পৰা কোনো অসুবিধা পোৱা নাই? আৰু আপুনি এই সময়ত বন্ধন বেংকৰ আপোনাৰ গমেই পাই যে চৰকাৰে ঋণ মাফ কৰি দিম কিবা কিনি কৈছে, সেই সময়ত কিন্তু আপুনি বন্ধনৰ পৰা ঋণ লৈ স্বাৱলম্বিতা হৈছে। হয়, গতিকে বন্ধন বেংকক কি ক'ব? একদম ধন্যবাদ জনাইছোঁ, আন্তৰিক ধন্যবাদ। কি জেগাখিনিৰ নাম দিম? 1000 জেগা হৈছে বৰপেটা। ঋণ পাবলৈ জটিল, সাধাৰণ লোকক ঋণ নিদিয়ে বেংকে, ঋণ পালেও পৰিশোধক লৈ সৃষ্টি হয় সমস্যা। এয়া আমাৰ সমাজত সাধাৰণ ধাৰণা, কিন্তু বন্ধন বেংক যেন ব্যতিক্ৰম এইবোৰৰ পৰা। অতি সহজতে বন্ধন বেংকৰ পৰা ঋণ লৈ এওঁলোক আজি স্বাৱলম্বী, বন্ধনৰ ওচৰত কৃতজ্ঞ তেওঁলোক। বন্ধন বেংকক এই ক্ষেত্ৰত আপুনি কি ধন্যবাদ জনাব? বহুত ধন্যবাদ জনাইছোঁ বন্ধন বেংকক।
আপনি কিমান বছৰ ধৰি জড়িত বন্ধন বেংকৰ লগত? 2018 পৰা মই আজি ধৰ 4.5 বছৰ হ'ল। ব্যুৰো ৰিপৰ্ট খাটাং খবৰ।